হেল্ল' ফ্ৰেণ্ডছ ভিউৱাৰ্ছ, আজি এটা ভিডিঅ' বনাবলগীয়া হৈছে কাৰণ মোৰ বহুত অসুখ হৈ আছে। আজি 3বাৰমান হৈ গ'ল। এয়া আপোনালোকে দেখিছে, এইখিনি হ'ল শদিয়া চিভিল হস্পিটেল। ডক্টৰখিনি ইয়াত থাকে। একচুৱেলি তেখেতসকলক ৰিকুৱেষ্ট কৰিছিলোঁ যে মোৰ গা ভাল নাই বুলি, কিন্তু উঠা নাই যে একো নাই, তাৰ ডিউটি নাছিলে। আৰু এয়া হৈছে চিভিল হস্পিটেলটো। যিজন ডাক্তৰ ৰাতিপুৱালৈকে থাকিব, ৰাতিৰ ডিউটি থকাটো ৰাতিপুৱা 8টা বজালৈকে থাকিব লাগে, যিহেতু মানে নাই। মই ক'লোঁ নাৰ্ছক যে প্লিজ ডাক্তৰজনক ফোন কৰাই দিয়ে, নাই একো ৰেছপন্স নাই দিয়া। তাৰপিছত যাৰ নেকি ডাক্তৰৰ ডিউটি নাই, তেখেতৰ হেৰিত মই আহিছোঁ, ডিঙিটো একো ক'ব নোৱাৰে, এই কোৱাৰ্টাৰত আহিছোঁ, তথাপিও একো এটা ৰেছপন্স পোৱা নাই। যাই নহওক, তাৰ ভুল নাই। তো ফ্ৰেণ্ডছ, আপোনালোকে কি কয়, এনেকৈ হ'ব লাগে নে নালাগে? চৰকাৰী হস্পিটেলৰ ডাক্তৰখিনি তেনেধৰণে কামবোৰ কৰি আছে। একচুৱেলি ইনফেকশ্যনটো বেছি হোৱাৰ কাৰণে প্ৰাইভেট হস্পিটেলত মানে কি কৈছে মোক, অকণমান হ'লে এবাৰ হ'লেও আপুনি চৰকাৰী মেডিকেলত দেখাই লওক বুলি কোৱা কাৰণে মই আহিছোঁ। একচুৱেলি সিহঁতৰ গাফিলতিৰ কাৰণে মই সেইকাৰণে প্ৰাইভেট হস্পিটেলত সোমাব মন নাই। তথাপি আজি সোমাইছোঁ কিবা অসুবিধাৰ কাৰণে, কিন্তু কোনো ৰেছপন্স তেনেকৈ নাই দিয়া।